যোৱাকালি দেৰগাঁৱত বিশেষকৈ গোলাঘাট জিলাৰ পৰা আমি 8টা পজিটিভ কেছ পাওঁ। প্ৰথম কেছটো হ'ল ৱাহিদা বেগম, 32 বছৰ, এখেতৰ ঘৰ দীঘলীপাম দেৰগাঁও গোলাঘাট। দ্বিতীয় কেছ আমি পজিটিভ পাওঁ আনোৱাৰ হুছেইন, এখেতৰ ঘৰো দেৰগাঁও দীঘলীপাম গোলাঘাট। তাৰপিছত আমি মহম্মদ আইদাৰ আলী, এখেতক আমি পজিটিভ পাওঁ, এখেত মৰঙি গোলাঘাটৰ। তাৰপিছত ইয়াকুব আলীক, 51 বছৰীয়া, মেৰাপানী গোলাঘাটৰ আমি পজিটিভ পাওঁ। জেচমিনা বেগম, 40 বছৰীয়া, এখেতো মেৰাপানী গোলাঘাটৰ, আমি তেখেতক পজিটিভ পাওঁ। ছালেহা বেগম, গোলাঘাট জিলাৰ মেৰাপানীৰ, এখেতক আমি পজিটিভ পাওঁ। আৰু ৰুমা বেগম, 39 বছৰ, মেৰাপানী গোলাঘাটৰ, তেখেতক আমি পজিটিভ পাওঁ। আৰু ইলিনা বেগম, মৰঙি গোলাঘাটৰ, আমি পজিটিভ পাওঁ। এই আটাইকেইগৰাকী ৰোগী বৰ্তমান গোলাঘাট চিকিৎসালয়, অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আৰু গোটেইকেইগৰাকী ৰোগীৰ স্বাস্থ্য বৰ্তমান সুস্থ অৱস্থাত আছে। বিয়লিৰ ফাললৈ আমি গোলাঘাট জিলাৰ, গোৱালপাৰা জিলাৰ, গোলাঘাট নহয়, গোৱালপাৰা জিলাৰ মহম্মদ কবিৰুদ্দিন ৰহমান, 41 বছৰ, শ্বাহজাহান আলী আহমেদ, 60 বছৰ, আৰু ইউচুফ আলী, 18 বছৰ, এই তিনিওগৰাকী ব্যক্তিক আমি পজিটিভ হিচাপে পাওঁ। আৰু তৎকালীনভাৱে এওঁলোকক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত আমি তেখেতসকলক চিকিৎসাৰ বাবে লৈ আহোঁ। পীযুষ হাজৰিকা ডাঙৰীয়া আৰু মই সোণাপুৰ চিকিৎসালয় আৰু মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত গৈ ৰোগীসকলৰ খবৰ লৈ আহোঁ আৰু গোটেইকেইজন ৰোগীয়ে বৰ্তমান সুস্থ অৱস্থাত আছে। জামালুদ্দিন, মহম্মদ জামালুদ্দিন, যিগৰাকী কৰিমগঞ্জৰ ব্যক্তি, শিলচৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিলে, তেখেতক আজি আমি কৰোণা চিকিৎসাৰ উপৰিও কাছাৰ কেঞ্চাৰ চিকিৎসালয়ৰ ডক্টৰ ৰবি কান্দানক আমি মাতি লৈ আহিছিলোঁ তেখেতৰ স্বাস্থ্য পৰীক্ষাৰ কাৰণে। আৰু ৰবি কান্দান ডাঙৰীয়া, পদ্মশ্ৰী ৰবি কান্দান ডাঙৰীয়াই তেখেতৰ স্বাস্থ্য নিজে উপস্থিত হৈ পৰীক্ষা কৰে আৰু তেখেতো সুস্থ বুলি আমাক জানিব দিয়ে। আজিৰ দিনটোত আমি নিজামুদ্দিনৰ পৰা অহা ৰোগীসকলৰ ওপৰত আমি আটাইতকৈ বেছি নজৰ দি ৰাখিছিলোঁ। তবলিগ জামাতত অংশগ্ৰহণ কৰা বুলি ভাৰত চৰকাৰে আমাক 456গৰাকী ব্যক্তিৰ তালিকা এখন আমাৰ হাতত তুলি দিছিলে। এই 456গৰাকী ব্যক্তিৰ 276গৰাকী ব্যক্তিৰ নাম আমি 104 হেল্পলাইনৰ জৰিয়তে পাবলৈ সক্ষম হওঁ। আৰু ইয়াৰ লগত আৰক্ষী বা নিজে নিজে আহি পৰিচয় কৰি দিয়া ৰোগীৰো কিছু সন্নিৱিষ্ট হোৱাৰ পিছত ভাৰত চৰকাৰৰ পৰা পোৱা 457 আৰু আমি লাভ কৰা 276, এই দুয়োটা মিলি আমাৰ টাৰ্গেট আমি স্থাপন কৰিবলগীয়া হয় 732। অৰ্থাৎ নিজামুদ্দিনৰ ঘটনাৰ লগত অসমত 472জন এনে লোক জড়িত আছে তেনেকুৱা খবৰ প্ৰাৰম্ভিক পৰ্যায়ত আমাৰ ওচৰত আহি উপস্থিত হয়। পৰৱৰ্তী অনুসন্ধানত সেই সময়ত মাৰ্কাজত উপস্থিত নথকা কিন্তু নিজামুদ্দিনৰ ৰাস্তাদি গাড়ী চলাই যোৱা, যাৰ নম্বৰ টেলিফোনত ট্ৰেক কৰা হৈছিলে, বা অসমলৈ ঘূৰি নহাৰ সংখ্যা 226 বুলি আমি জানিব পাৰোঁ। অৰ্থাৎ টাৰ্গেট আছিল 732,
2226 মানুহক আমি এই তালিকাৰ পৰা প্ৰাৰম্ভিক অনুসন্ধানৰ পিছত আমি বাদ দিওঁ। বৰ্তমান আমাৰ হাতত আমি বিচাৰিবলগীয়া মানুহৰ সংখ্যা হ'ল 503, 503 ব্যক্তিক আজিৰ দিনত আমি বিচাৰি উলিয়াব লাগে। স্বাস্থ্য বিভাগৰ বিষয়া, কৰ্মচাৰী, জিলা প্ৰশাসন, আৰক্ষী আটাইৰে প্ৰচেষ্টাত এতিয়ালৈকে আমি 488 ব্যক্তিৰ লগত সম্পৰ্ক স্থাপন কৰিবলৈ সক্ষম হৈছোঁ। অৰ্থাৎ আজিৰ দিনত আৰু 15 ব্যক্তিক বিচাৰি পালেই আমাৰ প্ৰথম বিচাৰি পোৱাৰ তালিকাখন শেষ হৈ যায়। আপোনালোকক এই ডাটাটো মই এইকাৰণে দিছোঁ যে আপোনালোকে বুজি পাব পাৰে যে কিমান ত্বৰিত গতিৰে অসম চৰকাৰে কাম আৰম্ভ কৰে। আৰক্ষীয়ে হওক, স্বাস্থ্য বিভাগে হওক, স্থানীয় ৰাইজৰ সহযোগত হওক, উই হেভ বিন এবল টু আইডেণ্টিফাই 488 পাৰ্চন, লিভিং অনলি 15 পিপল ষ্টিল টু বি কণ্টেক্টেড অৰ ষ্টিল টু বি ট্ৰেচ। আমি আৰু আপোনালোকক আনন্দ সহকাৰে জনাব খোজোঁ, আনন্দৰ কথা নহয়, মেটাৰ অফ ছেটিছফেকশ্যন, সন্তুষ্টি বুলি শব্দটো কম, যে এই 488 ব্যক্তিৰ 361 ব্যক্তিৰ চেম্পল আমি ইতিমধ্যে কালেক্ট কৰিবলৈ সক্ষম হ'লোঁ। 488 ব্যক্তিক আমি লোকেট কৰিলোঁ, 361 ব্যক্তিক আমি চেম্পল কালেক্ট কৰিলোঁ, 395 ব্যক্তিক আমি কোৱাৰেণ্টাইন কৰিলোঁ। তাৰমানে কোৱাৰেণ্টাইন কৰা সকলোৰে চেম্পল আমি ল'ব পৰা নাই, কাৰণ ট্ৰেইন মেন পাৱাৰৰ কথা আছে, যাব লাগে, আনিব লাগে, বিভিন্ন জেগাত হিচৰিত হৈ আছে। 488 আমি চেম্পল ল'ব লাগিব, 395 আমি আমাৰ কোৱাৰেণ্টাইনলৈকে আনিব সক্ষম হ'লোঁ, আৰু তাৰ ভিতৰত 361 চেম্পল আমি ইতিমধ্যে কালেক্ট কৰিবলৈ সক্ষম হ'লোঁ। এই 361 চেম্পলৰ ইতিমধ্যে বহুকেইটা চেম্পলৰ টেষ্টিং হৈ গৈছে, আৰু আজিৰ দিনটোত আমি 16 পজিটিভ, যোৱাকালিৰে পজিটিভ সংখ্যাত আছোঁ। এতিয়ালৈকে আমি নতুন পজিটিভ পোৱা নাই, যদিও এই গোটেই 396 টেষ্ট সম্পূৰ্ণ কৰোঁতে 361 টেষ্ট সম্পূৰ্ণ কৰোঁতে কালি ৰাতিপুৱা 12 পৰ্যন্ত সময় লাগিব। গতিকে বাই টুমৰো 12 অনলি এ ক্লিয়াৰ পিকচাৰ উইল বি ইমাৰ্জ। কিন্তু এটা কথা মই সাংবাদিক বন্ধুসকলক কৈ থৈছোঁ, আপোনালোকৰ জৰিয়তে ৰাইজক কৈ থৈছোঁ, যে প্ৰথম দৃষ্টিত এওঁলোকৰ চেম্পল নিগেটিভ থাকিলেও 14 ভিতৰত আমি 3 এওঁলোকৰ চেম্পল টেষ্ট কৰিব লাগিব। চ' কেতিয়াবা কোনো চেম্পলে ইনিচিয়েল নিগেটিভ দেখুৱালেও পৰৱৰ্তী পৰ্যায়ত পজিটিভ দেখুওৱাৰ আশংকা থাকি যায়।